হেল্ল' ফ্ৰেণ্ডছ, গুড মৰ্ণিং। মই ৰঞ্জন বিকাশে মোৰ ইউটিউব চেনেললৈ আপোনাক সকলোকে স্বাগতম জনাইছোঁ। আজি কাতি বিহু হয়, সকলোকে কাতি বিহু ক্ষিয়া ভৰা শুভেচ্ছা জ্ঞাপন কৰিছোঁ। কাতি বিহু মানে জানেই কঙালী বিহু। ছ' এইটো বিহুত তেনেকৈ ইমান উলহ মালহেৰে উদযাপন কৰা নাযায়, তথাপিও যি লক্ষ্মীক আদৰ কৰা হয়, মানে খেতিপথাৰত গৈ চাকি দিয়া হয়, লক্ষ্মীক চাবলৈ যোৱা হয়, এইবিলাক পৰম্পৰা আছে, এইবিলাক আমি কৰোঁ। ত' আজি আপোনালোকে মোৰ লগত ভিডিঅ'টো চাই থাকক, মই কাতি বিহু বুলি কি কি কৰিছোঁ, কি কি নাই কৰা। এতিয়া মই শুই উঠি অলপ টাইম হ'ল শুই উঠা, তথাপিও তুলসী পুলি ৰুবলৈ, তুলসী পুলি অলৰেডি ঘৰত আছে, মই দেখাই দিছোঁ, মাহত বহুত তুলসী পুলি আছে, তথাপিও আজি কাতি বিহু বুলি এটা তুলসী পুলি ৰুব লাগিব। ছ' সেইবিলাক কামবিলাক কৰি লওঁ, ঘৰ চৌবিলাক অলপ চফা কৰিবলৈ আছে, এইবিলাক আৰু হ'ব। চাই থাকক ভিডিঅ'টো মোৰ লগত, আৰু যদি ভিডিঅ'টো চাই ভাল পাইছে তেনেহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব। আমাৰ ঘৰত থকা তুলসীৰ গছ এয়া, কিন্তু আজি এটা নতুনকৈ পুলি এটা ৰুব লাগিব, সেইকাৰণে কোনটো পুলি ৰুম এতিয়া চাই আছোঁ। এইটো বৰ ডাঙৰ। কাম কৰি কৰি ভাগলৈ গৈছেগৈ, পেক নহয় আকৌ চৰবত। এগিলাচ খাই লৈছোঁ, এতিয়া গাটো ধুই লওঁ। গাটো ধুই মেলি কাপোৰ কানি কেইটামান ধুবলৈ আছে, কাপোৰ কানি কেইটামানো ধুই লওঁ। তাৰপিছত পঠালে বুলি এপাক যাব লাগিব, আৰু কি কৰোঁ, গা ধোৱাটো আপোনাৰ মনে দেখোঁ এইটো প্ৰাইভেচি হয়। গা পা ধুই মেলি আহিলোঁ, এতিয়া মায়ে ভাত বাঢ়ি দিছে, ভাত খাইছোঁ, মাছৰ ফিচা। মই মাছৰ ফিচা খাই বহুত ভাল পাওঁ, সেইকাৰণে আপোনালোকৰ ঘৰলৈ যদি মাতিম বুলি ভাবিছে তেনেহ'লে ফিচাডোখৰকে দিব দেই, ক'তনো মাতিব। চাওঁতে চাওঁতে আন্ধাৰ হ'বলৈ হ'লগৈ, চব আন্ধাৰ হৈ গৈছেগৈ। মই আহি আছোঁ এতিয়া পথাৰলৈ, পথাৰতে চাকি এগছ জ্বলাই লওঁহি, এয়া লৈ আহি আছোঁ। বহুত দিনৰ মূৰত পথাৰলৈ আহিছোঁ, পথাৰ চাবলৈ আহিছোঁ। তোৰ পাক এটা মাৰিব নোৱাৰিলোঁ কাম কৰি থাকোঁতে, সেইকাৰণে একেবাৰতে আহিছোঁ, অকণমান পোহৰ পোহৰ হৈ আছে। পোহৰ পোহৰ বোলে নহয় আৰু, আন্ধাৰ হ'বই হ'ল, পিছফালৰ আকাশখন দেখিছে নীলা হৈ আছে, কি ধুনীয়া লাগিছে। অকণমানটো গ'লে আমাৰ পথাৰ পামগৈ আৰু, সেই খুঁটাটো দেখিছে যে, খুঁটাটো পিছফালে আছে আমাৰ পথাৰখন। এয়া আমাৰ পথাৰ পাই গ'লোহি, এয়া ধুনীয়া। এইডোখৰতে এতিয়া মই হেৰি কৰোঁ, চাকিটো এইডোখৰতে ধুনীয়াকৈ চাকিটো জ্বলাই লওঁ, অকণ আগলৈ দিওঁ, আগলৈ এইডোখৰতে দিছোঁ, এইডোখৰতে ধুনীয়াকৈ এডাল গুজি লৈছোঁ, চেণ্ডেলযোৰ খুলি লওঁ। এয়া মই পথাৰত চাকি জ্বলাই দিলোঁ, ফটোকপি লৈ লওঁ। এয়া ঘৰৰ আগফালে চাকি দিছে, এফালে এগছ, এইফালে এগছ চাকি, আৰু এইফালে এগছ চাকি। এতিয়া তুলসী তলত চাকি দিছে, এইটো দেখাই দিওঁগৈ। ভণ্টি, এয়া তুলসী তলত চাকি দিছে, প্ৰসাদ কেইটামান খাই লওঁ।
কাতি বিহু বুলি প্রসাদ ভাগ খাই লৈছো আৰু আছিলে প্রসাদ ইমানকে খাব নোৱাৰি পেটটো বেয়া কৰে সেইকাৰণে কেইটামান প্রসাদ খাই লৈছো ঘৰতে এনেই এতিয়া অকণমান ওলাই যাম আৰু জেগা তুলসীৰ তলে তলে মৃগ পহু চৰে তেনেকৈ আমিও এতিয়া ওলাই যাম আমাৰ ঘৰতে সৰু ল'ৰা ছোৱালীবোৰ আহিছিলে আপোনালোকে দেখিলে প্ৰাৰ্থনা প্ৰাৰ্থনা কৰিলে তুলসী তলত মায়ে চাকি জ্বলালে আমি প্ৰাৰ্থনা কৰিলোঁ এতিয়া প্ৰসাদ দিলে প্ৰসাদ খাই আছে চবে তাৰপিছতে আৰু সৰু ল'ৰা ছোৱালীবোৰ বেলেগৰ ঘৰলৈ যাবগৈ ময়ো তেনেকৈ লগতে দুই এঘৰমান ঘূৰোঁগৈ আৰু তেনেহ'লে আজি ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব সকলোকে কাতি বিহুৰ হিয়া ভৰা শুভেচ্ছা জ্ঞাপন কৰিলোঁ ধন্যবাদ।